প্ৰিয় বন্ধুসকল সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল টেক বাই আছামলে। বন্ধুসকল মোবাইলত যে এনেকুৱা কিছুমান কাৰনামা থাকিব পাৰে আপোনালোকে জানে নাই। আজিৰ এই ভিডিঅ'টোত এনেকুৱা এটা কাৰনামা আপোনালোকে দেখিবলৈ পাব যিটো কাৰনামা আপোনাক হিলাই দিব। বহুতে নাজানে মোবাইলত থকা গুগল ক্ৰমটো বা গুগলত এনেকুৱা এটা কাম কৰিব পাৰে যিটো কামৰ দ্বাৰা আপুনি আনৰ মোবাইলত যদি লক আছে, মানে মই পেটাৰ্ণ লকৰ কথা কোৱা নাই, ভিতৰত যদি আপোনাৰ গেলাৰী লক আছে বা এলবাম লক আছে, লগতে ফল্ডাৰ্ছৰ গোটেই যি লক কৰা আছে, প্ৰাইভেচি কৰি ৰাখা আছে, ফটো ভিডিঅ', তো সেইবিলাক বস্তু যদি আপুনি চাব খোজে চাব নালাগে। তথাপিও যদি ঘৰৰ কোনোবা আপোনাৰ ভাই ভণ্টি বা দাদা বা ল'ৰা ছোৱালী কিবা যদি গম পাইছে, তেতিয়াহ'লে আপুনি যদি সিহঁতৰ মোবাইল লক থাকে তেতিয়াহ'লে আপোনালোকে চাব নোৱাৰে বা আপুনি সুধিবও নোৱাৰে। তো তেনেকুৱা স্থলত গুগলত এটা এনেকুৱা ফিচাৰ্ছ আছে যিটো ফিচাৰ্ছৰ দ্বাৰা আপুনি সেই মোবাইলৰ গোটেই বস্তু আপুনি চাব পাৰিব গুগলতে। এতিয়া মোৰ কথাটো কওঁতে আপোনালোকে ভাবিছে হয়তো কি কথা কৈ আছে, এইটো হ'ব পাৰে জানো। মই আপোনালোকক লাইভ প্ৰমাণ কৰি দেখাম। তো সেইবাবে আপোনালোকে হয়তো মোক ভাবিব পাৰে মই নেটত কিবা ট্ৰিক কৰিছোঁ আপোনালোকৰ লগত। তো সেইবাবে মই ওপৰত কোনো ধৰণৰ মই নেট ইউজ কৰা নাই, লগতে মই চিমো ইউজ কৰা নাই এই মোবাইলটোত। তো আহকচোন ষ্টাৰ্ট কৰোঁ। প্ৰথমতে আপুনি আপোনাৰ গুগল ক্ৰমটো অন কৰি ল'ব। লোৱাৰ পিছত ইয়াতে আপোনালোকে চাৰ্চ বাৰত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত মনত ৰাখিব মই যি কওঁ সেইটো আপোনালোকে টাইপ কৰিব। FILE ফাইল, তাৰপিছত কলন বা ইছটো কলন দিলে, কলন দিয়াৰ পিছত দুটা ডট যে থাকে এইটো দিয়াৰ পিছত তিনিডাল স্লেছ দিব। কেইডাল? তিনিডাল স্লেছ লাগিব। তিনিডাল স্লেছ মই দি দিছোঁ। 1 2 3 তিনিডাল দিয়াৰ পিছত ইয়াতে আপোনাৰ লিখিব SD কাৰ্ড, CARD SD কাৰ্ড এণ্ড এগেইন স্লেছ লগাই দিব, দি আপোনালোকে চাৰ্চ কৰি দিব। বুম, দেখিবলৈ পাইছে ইয়াতে মোৰ এণ্ড্ৰইডৰ ষ্ট'ৰেজত যিবিলাক ফাইল আছে ইয়াতে আহি গৈছে। তো আপোনালোকে হয়তো বিশ্বাস নকৰিব মোৰ এণ্ড্ৰইডৰ ফাইল হয়নে নহয়, মইতো আপোনালোকক এণ্ড্ৰইডৰ মোৰ ফাইলত গৈ আপোনালোকক দেখাই দিম। তাৰে আগতে আপোনালোকে এইটোও কনফাৰ্ম কৰি দিওঁ যে ইয়াৰ পৰা আপোনালোকে ভিডিঅ' বা ফটো চাব পাৰিব নাই, সেইটো মই আপোনালোকক কনফাৰ্ম কৰি দিওঁ। চ' প্ৰথমতে মই ধৰা হ'ল মই DCMত গৈছোঁ, যিহেতুকে DCM সকলোৰে থাকে, বাকী ফাইলবিলাক মেক থাকে। তো DCMটো নিশ্চয় সকলোৰে থাকে, যিটো অট'মেটিক জেনেৰেট হয় মোবাইলত সকলোৰে। চ' মই DCMত গৈছোঁ। DCMত মই ক্লিক কৰাৰ পিছত মোৰ DCMটো ফাইল অন হৈছে। ইয়াতে হোৱাৰ পিছত ভিতৰত মই সোমালোঁ পিছত কেমেৰা যিটো অপশ্যন আছে মই তাতে ক্লিক কৰিম। ক্লিক কৰাৰ পিছত দেখি পাইছে এইবিলাক গোটেই মোৰ ইমেজ হয়, JPG ফাইলত আছে, গোটেই ইমেজ হয়। আৰু ইয়াৰ ডিটেইলছ, কেতিয়া মই তুলিছিলোঁ ফটো, কেতিয়া আৰু কিমান MB হয়, তাতকৈ ডাঙৰ কথা কিমান টাইমত এই ফটোটো তোলা হৈছিল সেইটো আপোনালোকে গম পাব। চ' এইটো এটা আপোনালোকৰ ইনভেষ্টিগেট কৰাত সুবিধা হ'ব যেন পাইছোঁ। তো মই ইয়াৰে এটা আপোনালোকক মই দেখাই দিওঁ ফটো। ধৰা হ'ল মই ইয়াতে এইটো ফটো দেখাই দিছোঁ। চ' দেখিবলৈ পাইছে এই ফটোটো মোৰ গুগলতে শ্ব' হৈছে, কিন্তু মই মোৰ ফল্ডাৰ লক কৰা আছে। মই আপোনালোকৰ ফল্ডাৰ মই লক কৰি থৈ দিছোঁ, সেইটো মই আপোনালোকক দেখাই দিম। তো দেখিবলৈ পাইছে মোৰ ফটোটো ইয়াতে আহি গৈছে। আপুনি আনৰ মোবাইলত সোমাই এনেকৈ ফটো চেক কৰিব পাৰে। ফটো হওক ভিডিঅ' হওক আপুনি আজাৰি ইয়াতে চেক কৰিব পাৰে। তো মই ইয়াতে এটা ভিডিঅ' মই আপোনালোকক দেখাই দিওঁ বাৰু। ধৰা হ'ল মই ভিডিঅ'ত গৈছোঁ, ইয়াতে এটা ভিডিঅ' আছে, মই এইটো আপোনালোকক দেখাই দিওঁ। দেখিবলৈ পাইছে এইটো ভিডিঅ' মোৰ ইণ্ট্ৰ' ভিডিঅ' হয়, যিটো ভিডিঅ' মই আপোনালোকক ইয়াতে দেখাই দিছোঁ। এইটো তাৰ পৰা বাজিছে, হয়তো এতিয়া চাউণ্ড নাই। তো আপুনি ভিডিঅ' চাব পাৰিব, একদম আমেজিং হয়। আপুনি আপোনাৰ ফ্ৰেণ্ডে যে লক কৰি থৈ দিছে, টেনশ্যন নাই, আজিৰ পৰা আপোনালোকে এইটো ভিডিঅ'ৰ দ্বাৰা চাব পাৰিব। চ' ইয়াৰ বাবে মই আপোনালোকক আকৌ লৈ গৈছোঁ মোৰ মোবাইলত গৈ মোৰ ফল্ডাৰত মই আপোনালোকক দেখাই দিম। তো ফল্ডাৰত মই দেখিবলৈ পাইছে মই ইয়াতে ফল্ডাৰত আছোঁ, ফাইলছত গৈছোঁ। দেখিবলৈ পাইছে মই ইয়াতে পাছৱাৰ্ড লগোৱা আছে, তথাপিতো মই তাতে চাব পাৰিছোঁ। দেখিবলৈ পাইছোঁ মই ইয়াতে আহি গৈছোঁ। অহাৰ পিছত মই আপোনালোকক ষ্ট'ৰেজত লৈ গৈছোঁ। ষ্ট'ৰেজত নি মই DCMত লৈ গৈছোঁ, কেমেৰাত লৈ গৈছোঁ। লৈ যোৱাৰ পিছত বন্ধুসকল মই যিটো ফটো আপোনালোকক দেখাইছিলোঁ সেইটো মই দেখাই দিম আপোনালোকক। মই এই ফটোটো আপোনালোকক দেখাইছিলোঁ। চ' এইটো ফটো তাতে আহিছিল, আপোনালোকে দেখিছে। চ' এনেকৈ আপুনি আপোনাৰ লগৰে হওক ফ্ৰেণ্ডৰে হওক সকলোৰে ফটো আপোনালোকে চাব পাৰে। চ' শ্বৰ্ট ভিডিঅ' যদিও এই ভিডিঅ'টোত আপোনালোকে কিছু এনেকুৱা কথা জানিব পাৰে যিটো হয়তো আজিলৈকে জনা নাছিল। আৰু যদি আপুনি জানিছিল তেতিয়াহ'লে আপুনি এজন জিনিয়াছ, আৰু যদি জনা নাছিল তেতিয়াহ'লে আজিৰ পৰা আপুনি জিনিয়াছ।
চ' বন্ধুসকল আশা কৰিছোঁ ভিডিঅ'টো আপোনাক আজি এটা এনেকুৱা কথা জনালে যিটো কথা হয়তো আগতে জনা নাছিল যদি এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক কাষত থকা বেল আইকনটো ক্লিক কৰি দিয়ক সকলো ভিডিঅ' নটিফিকেশ্যন পাই থাকিবৰ কাৰণে আগন্তুক দিনতো যাতে আপোনালোকে এনেদৰে মোক মৰম কৰি যায় তাৰে আশা কৰিলোঁ চ' আজিলৈ এৰিলোঁ ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ